Hello বন্ধুসকল মই লোহিত আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল লোহিত গগৈ টেকলৈ বলক তেন্তে ভিডিওটো আৰম্ভ কৰো দেৰি নকৰি লগতে ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শেয়াৰ সাবস্ক্ৰাইব এণ্ড বেল আইকনটো দবাবলৈ নাপাহৰিব বলক তেন্তে ভিডিওলৈ ইন্ট্ৰোটো বনাবলৈ আপোনালোকক লাগিব Kinemaster এপ্লিকেশনটো ডাউনলোড কৰক ডাউনলোড কৰি আৰু বলক ভিডিওটো বনাও Kinemaster এপটো ওপেন কৰি আপুনি প্লাস আইকনত দবাই 16:9 স্ক্ৰিনখন সিলেক্ট কৰি লওক স্ক্ৰিনখন সিলেক্ট কৰি লৈ আপুনি মিডিয়াত ক্লিক কৰক মিডিয়াত ক্লিক কৰি বেকগ্ৰাউণ্ডত ক্লিক কৰক বেকগ্ৰাউণ্ডত ক্লিক কৰি আপুনি ব্ল্যাক কালাৰৰ ব্ল্যাকবোৰ্ডখন সিলেক্ট কৰি লওক বেকগ্ৰাউণ্ড সৰি তাৰ পিছত দীঘলকৈ টানক যেতিয়ালৈকে 10 সেকেন্ড বা 7 সেকেন্ডলৈকে মই 10 সেকেন্ডলৈকে টানি লৈছো তাৰ পিছত আপুনি টাইমলাইনৰ আগলৈ টানি লওক আগলৈ টানি লৈ তাৰ পিছত লেয়াৰত ক্লিক কৰক লেয়াৰত ক্লিক কৰি আপুনি আপোনাৰ লোগোটো সিলেক্ট কৰি লওক মই যেনে ধৰণে সিলেক্ট কৰি লৈছো তাৰ পিছত আপুনি অলপ সৰু কৰি লওক সৰু কৰি পিনি আপুনি ৰাইট চিনত ক্লিক কৰি দিয়ক তাৰ পিছত স্ক্ৰল ডাউন কৰক স্ক্ৰল ডাউন কৰি আপুনি কপিঙত ক্লিক কৰক কপিঙত ক্লিক কৰি মাৰ্কছত অন কৰি লওক অন কৰি পিনি আপুনি সেভত ক্লিক কৰক সেভত ক্লিক কৰি আপুনি আপোনাৰ সেভ সিলেক্ট কৰি লওক ক্লিক কৰি ৰাইট চিনত ক্লিক কৰিব ৰাইট চিনত ক্লিক কৰাৰ পিছত আপুনি লোগোটো দীঘলকৈ টানক ব্ল্যাক কালাৰৰ স্ক্ৰিনখন যিমানলৈকে আছে তাৰ পিছত আপুনি ৰাইট চিনত ক্লিক কৰিব ৰাইট চিনত ক্লিক কৰি লেয়াৰত ক্লিক কৰক লেয়াৰত ক্লিক কৰি মিডিয়াত ক্লিক কৰক মিডিয়াত ক্লিক কৰি আপুনি আপোনাৰ যেটো ইন্ট্ৰো আছে হেতু সিলেক্ট কৰি লওক যেন ধৰণে মই সিলেক্ট কৰিছো তাৰ পিছত আপুনি ইন্ট্ৰোটো ফুল স্ক্ৰিন কৰি লওক ফুল স্ক্ৰিন কৰি ৰাইট চিনত ক্লিক কৰি লওক তাৰ পিছত আপুনি ইন্ট্ৰোটো বেকগ্ৰাউণ্ডৰ স্ক্ৰিনখনৰ লগত সমান কৰি লওক আৰু লোগোটো সমান কৰি ল'ব ইন্ট্ৰোটো সমান সাইজ কৰি লওক তাৰ পিছত আপুনি লোগোটো এটা সেন্টাৰ চাই লওক যত আপুনি মিলাব পাৰে আপোনাৰ লোগোটো তাৰ পিছত আপুনি ইন্ট্ৰোটোত ক্লিক কৰি তললৈ টানি আপুনি কমা কিত এনেবল কৰি লওক এনেবল কৰি তাত অলপ এডজাস্ট কৰি লওক যাতে লোগোটো দেখি পায় তাৰ পিছত স্ক্ৰল ইন্ট্ৰোটোত ক্লিক কৰি তলৰ স্ক্ৰল ডাউন কৰি পিনি
ব্লেন্ডিঙত ক্লিক কৰক ব্লেন্ডিঙত ক্লিক কৰি আপুনি ইয়াত ওভাৰঅল মেনু প্লে স্ক্ৰীনটো সিলেক্ট কৰি লওক স্ক্ৰীনটো সিলেক্ট কৰি তাৰ পিছত আপুনি লোগোটো এবাৰ চলাই চাব যে লোগোটো কোন সময়ত ওলাইছে যদি প্ৰথমৰ পৰা ওলাইছে তেনেহলে আপুনি লোগোটো যোন ডখৰ পৰা আপুনি ওলাব লাগে সেই ডখৰলৈ ছপাই লব মই যেনে ধৰণে ছপাম আপুনি চাই লওক তাৰপৰা দেখিব যে আপুনি লোগোটো হিচাপৰ মতে ওলাইছে তাৰ পিছত আপুনি লেয়াৰত ক্লিক কৰক লেয়াৰত ক্লিক কৰি টেক্সটত ক্লিক কৰক টেক্সটত ক্লিক কৰি আপুনি আপোনাৰ ইউটিউবত যিটো নাম দিব বিচাৰে সেই নামটো আপুনি টাইপ কৰি লওক টাইপ কৰি তাৰ পিছত ওকেত ক্লিক কৰিব তাৰ পিছত আপুনি তললৈ স্ক্ৰল ডাউন কৰি লওক আপোনাৰ যিটো নামটো টেকত ক্লিক কৰি আপুনি দেখিব যে তাত স্মল লেটাৰ আৰু কেপিটেল লেটাৰ এ দুটাত আছে তাত ক্লিক কৰি আপুনি আপোনাৰ আখৰ ভাল দেখিবলৈ সিলেক্ট কৰি লওক সিলেক্ট কৰি লোৱাৰ পিছত আপুনি ৰাইট চিনত ক্লিক কৰি দিয়ক তাৰ পিছত আপুনি সাইডত দেখিব কালাৰৰ সিম্বল এটা আছে সিম্বলটোত ক্লিক কৰি আপুনি কালাৰ চুজ কৰি লওক কালাৰ চুজ কৰি আপুনি যেটো ভাল লাগে হেতু কালাৰ সিলেক্ট কৰি লওক সিলেক্ট কৰি লৈ আপুনি টাইপিংতে ক্লিক কৰি তললৈ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰি দেখিব যে গ্ৰোথ ক্লিক কৰিব গ্ৰোথ এনেবল কৰি আপুনি অলপ ডিজাইনটো তলত ডেছডালৰ লগত মিলাই লব তাৰ পিছত টাইপিংত আকৌ ক্লিক কৰক ক্লিক কৰি আপুনি তললৈ যাওক তললৈ গৈ আপুনি ওপৰত আউটলাইনত ক্লিক কৰি তলৰ ডেছডাল আকৌ মিলাই লওক অলপ তাৰ পিছত আকৌ ক্লিকত ৰাইট চিনত ক্লিক কৰি দিব তাৰ পিছত এন্টাৰটো প্ৰথমৰ পৰা মই চলাই দেখুৱাই দিছো আপুনি চাই লওক তাৰ পিছত এন্টাৰটো সম্পূৰ্ণ হৈ গল সম্পূৰ্ণ হোৱাৰ পিছত আপুনি ইয়াক এক্সপোৰ্ট কৰি ইউটিউব বা ফেসবুক যিহতে আপুনি ঢালিব বিচাৰে তাতে ঢালিব পাৰিব ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শেয়াৰ সাবস্ক্ৰাইব এণ্ড বেল আইকন দবাবলৈ নাপাহৰিব